গায়ত্ৰীজ কিচেনৰ পৰা আজি মই আপোনালোকলৈ এটা লোকেল মুৰ্গী ৰেচিপি লৈ আহিছোঁ। লোকেল মুৰ্গী আমি সকলোৱে বনাওঁ, তথাপিতো মইনো কেনেকৈ বনাইছোঁ তাকে আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ। তাৰ বাবে কি লাগিব চাওঁচোন আহক। মই 3টা আলু লৈছোঁ, 5টা শুকান জলকীয়া, কেইফুটামান নহৰু, আদা, এটা বিলাহী আৰু 5টা পিঁয়াজ লৈছোঁ। এতিয়া 3টা পিঁয়াজ মই মিহি মিহিকৈ কাটি লৈছোঁ, আদাও কাটি ল'লোঁ, জলকীয়া, বিলাহী, নহৰু সকলোখিনি মই মিক্সিত এটা পেষ্ট বনাই ল'ম। এতিয়া ইয়াত মই মাংস লৈছোঁ 2 কেজি, নিমখ 1 চামুচ দিছোঁ, নিমখটো আপোনালোকৰ নিজৰ পৰিমাণ মতে দিব। হালধি 1 চামুচ, 1 চামুচ জিৰা গুড়ি, 1 চামুচ ধনিয়া গুড়ি, 1 চামুচ জালুকৰ গুড়ি আৰু 1 চামুচ দিছোঁ কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু ইয়াত দিলোঁ 1 টেবুল চামুচ মিঠাতেল। এতিয়া যিখিনি মই পিঁয়াজ নহৰু পেষ্ট বনাই লৈছিলোঁ তাৰ আধাখিনি দিছোঁ, বাকীখিনি মিক্সিতে থৈ দিলোঁ। এইখিনি ভালকৈ মেৰিনেট কৰি 1 ঘণ্টাৰ বাবে থৈ দিম। এতিয়া গেছত এখন মই লোহাৰ কেৰাহী পাতি লৈছোঁ। আজি মই লোহাৰ কেৰাহীত মাংস বনাম। লোহাৰ কেৰাহীত মাংস বনালে খাবলৈ বৰ টেষ্ট হয়। এতিয়া আলু কেইটুকুৰা তেল গৰম হ'লত ৰঙচুৱাকৈ ভাজি ল'ম। মাংসত আলু এনেদৰে ৰঙচুৱাকৈ ভাজি দিলে দেখিবলৈও ধুনীয়া হয়, খাবলৈও বৰ টেষ্টি হয় আলু কেইটুকুৰা। সেইকাৰণে মই মাংসত সদায় আলু ভাজি দিওঁ। এতিয়া বাকী থকা পিঁয়াজকেইটা মই মিহিকৈ কাটি লৈছিলোঁ, সেইখিনি তেলত দি দিলোঁ। এতিয়া এবাৰ লৰাম, লৰাই পেলাই যিখিনি পিঁয়াজ নহৰু পেষ্ট মই মিক্সিত থৈ দিছিলোঁ সেইখিনি ইয়াত দি দিছোঁ। দি গোটেইখিনি ভালদৰে ৰঙচুৱা হোৱালৈকৈ ভাজিম, যাতে পিঁয়াজ নহৰু কেঁচা গোন্ধটো যায়। এইখিনি ভালদৰে ভাজ খাইছে। লাহে লাহে পিঁয়াজৰ কাষে কাষে তেল বিৰিঙিবলৈ ধৰিলে। এতিয়া ইয়াতে মই মেৰিনেট কৰি ৰখা মাংসখিনি দি দিছোঁ। এতিয়া সকলোখিনি ভালকৈ এবাৰ লৰাই দিব। ইয়াতে মই এখিলা তেজপাতো দি দিলোঁ। দি ভালদৰে গোটেইখিনি আকৌ এবাৰ লৰাই পেলাই 15 মিনিটৰ বাবে ঢাকি ৰাখিম। গেছটো মিডিয়াম ফ্লেমত ৰাখিব। মাংস আপোনালোকে যিমান ঘনে ঘনে লৰাই থাকিব সিমানে মাংসৰ টেষ্টটো বেছি বাঢ়িব। 15 মিনিটত মই কেইবাবাৰো লৰাইছিলোঁ, আপোনালোকেও লৰাই থাকিব যাতে কেৰাহীত লাগি নধৰে। এতিয়া দেখিছে মাংস ধুনীয়াকৈ ভাজ খালে, মাংসৰ কাষে কাষে তেল ওলাইছে। এতিয়া মাংসত পানী দিব পৰা হৈ গ'ল। এতিয়া এইখিনি মই এটা কুকাৰত ভৰাই দিছোঁ। আপোনালোকে কুকাৰত নিদি কেৰাহীটো বনাব পাৰে। কেৰাহীত বনালে অকণমান সময়ৰ প্ৰয়োজন হয়, সেইবাবে মই কুকাৰতে বনাম। এতিয়া ইয়াতে ভাজি থোৱা আলু কেইপিচ দি দিছোঁ। ইয়াতে মই 3 গিলাচমান পানী দিলোঁ। আপোনালোকে নিজৰ ইচ্ছা অনুসৰি পানীটো দিব। মই ইমানখিনিয়ে দিম। ইয়াত মই ঘৰতে বনাই ৰখা দালচেনি, ইলাচি আৰু লঙৰ গুড়ি দি দিলোঁ আধা চামুচ।
দি মই 10 মিনিটৰ বাবে প্ৰেছাৰটো গেছত বহাই ৰাখিম। গেছটো মিডিয়াম ফ্লেমত ৰাখিব। 10 মিনিটৰ পিছত আমি চাওঁ আহক আমাৰ মাংস সিজিলে নে নাই। ৱাও, কি ধুনীয়া হৈছে। কালাৰটো চাওকচোন, তেলখিনি কেনেকৈ ওপৰলৈ ওলাই আহিছে। মইতো বেছি তেল দিয়াই নাছিলোঁ মাংসত। কি ধুনীয়া কালাৰ হৈছে, দেখিয়ে খাওঁ খাওঁ লগা হৈছে নহয়নে? আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই পেলাই লাষ্টত এটা লাইক কৰিব। মোৰ ভিডিঅ'বিলাক কেনেকুৱা পাইছে কমেণ্ট যোগে জনাব, শ্বেয়াৰ কৰিব। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিলে মোৰ আহিবলগীয়া ভিডিঅ'বিলাক লগে লগে চাবলৈ পাব। এয়া চাওক, মই পৰিৱেশন কৰি দেখাইছোঁ। কিমান ধুনীয়া হৈছে দেখিবলৈ, খাবলৈ কিমান টেষ্টি হয়। আপোনালোকেও এনেকৈ এবাৰ বনাব।